জোৰহাটত এডল দানৱৰূপী মানৱৰ বৰ্বৰ আক্ৰমণত মৃত্যুক আকোৱালি লোৱা অনিমেষ ভূঞাৰ কথা আপুনি নিশ্চয় পাহৰা নাই। এখন ৰেষ্টুৰেণ্ট খোলাৰ বাবে সামগ্ৰী ক্ৰয় কৰিবলৈ যাওঁতেই অনাকাংক্ষিতভাৱে মৃত্যুক সাৱটি লোৱা অনিমেষৰ সপোন বাস্তৱায়িত কৰিলে দুই বন্ধু মৃদুস্মন্ত আৰু প্ৰণয়ে। অনিমেষৰ সপোনৰ ন সোৱাদ নামেৰে এখন ৰেষ্টুৰেণ্ট গঢ় দি শুকুৰবাৰে আনুষ্ঠানিক শুভ আৰম্ভ কৰিলে। বিশিষ্ট অভিনেতা নেত্ৰকাখ্যাত অৰুণ হাজৰিকাই ৰেষ্টুৰেণ্টৰ ফিটা কাটি শুভ আৰম্ভ কৰাৰ লগতে অনিমেষৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰি স্মৰণ কৰে অনিমেষৰ মাতৃ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সাংগঠনিক সম্পাদক অভিবৰ্তন গোস্বামীয়ে। সদ্যমুক্তিপ্ৰাপ্ত মিচিং কথাছবি বোম্বা ৰাইডৰ মুখ্য অভিনেতা ইন্দ্ৰজিৎ পেগুৱে অনুষ্ঠানটিত অংশগ্ৰহণ কৰি ৰেষ্টুৰেণ্টখনৰ মেনু উন্মোচন কৰে। অসমীয়া সংস্কৃতিৰ বিভিন্ন উপাদানেৰে অতি সুন্দৰভাৱে সজাইছে ৰেষ্টুৰেণ্টখন। ফটো তুলি ভালপোৱা অনিমেষৰ স্মৃতিজড়িত বিভিন্ন ফটোৰে এটি ফটো গেলাৰীৰ ব্যৱস্থা কৰি সংৰক্ষণ কৰাৰ প্ৰয়াস কৰিছে। অনিমেষৰ বন্ধু মৃদুস্মন্ত বৰুৱা আৰু প্ৰণয় দত্তই এই ৰেষ্টুৰেণ্টখনৰ যোগেদি সতেজ খাদ্য আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দি অসমবাসী ৰাইজক আমন্ত্ৰণ জনাইছে। যি ল'ৰাৰ সপোন আছিলে সেই সপোন আজি তাৰ প্ৰিয় বন্ধু দুজনে জীয়াই ৰাখিম বুলি মনত কল্পনা কৰি আজি সপোন পূৰ কৰিছে তাৰ। সেইকাৰণে মই নথৈ আনন্দিত হৈছোঁ। দুখ লাগিছে যদিও দুখ অন্তৰতে সামৰি সিহঁতক আশীৰ্বাদ কৰিছোঁ আৰু তাক আত্মাকো কৈছোঁ যে তই য'তে আছ ত'তে তোৰ পৰাই সিহঁত দুটাক আশীৰ্বাদ কৰ। তোৰ সপোন সিহঁত দুটাই জীয়াই ৰাখিছে, তোক জীয়াই ৰাখিছে না, তোক মৰিলি যদিও নমৰা নিচিনা কৰি আছে মাৰে। সপোন পূৰ কৰা দেখি দুখৰ মাজতে অকণমান আনন্দিত হৈছোঁ। আজি আপোনাক কেনেধৰণে স্মৃতি আপোনাক আমনি কৰিছে? স্মৃতিয়ে আজি বুলিয়ে নহয়, মোক স্মৃতিয়ে সেইদিনাখনৰ পৰা বছৰ হ'লহি যদিও মোক দিনে ৰাতিয়ে আমনি চৌবিছ ঘণ্টা এই ওলাই সোমাই থকাই দেখিছোঁ। দোকানৰ পৰা ঘৰলৈ যোৱা দেখিছোঁ, বজাৰ হাট কৰা দেখিছোঁ, গোটেই দৃশ্যই মোৰ চকুৰ আগত ভাঁহিয়ে আছে। ভাঁহি নাথাকিবলৈ একদম জীয়াই জীয়াই আৰু হেৰি হ'ল, সেইটো মই সহজে পাহৰিবই নোৱাৰোঁ বাৰু। থাকি হয় যিটো সপোন লৈ আমি সেইদিনা যোৰহাট গৈছিলোঁ আৰু সেই সপোনটোৱে আছিলে ৰেষ্টুৰেণ্টখন। আৰু সেইদিনা গৈ থাকোঁতে ৰেষ্টুৰেণ্টখনৰ নাম পৰ্যন্ত আমি আলোচনা কৰিছিলোঁ আৰু সি যি দিছিলে এই নখোৱাত নামটো আৰু সি যেনেধৰণে পৰিকল্পনা কৰিছিলে মোৰ লগত আমি আলোচনা কৰিছিলোঁ সকলোখিনি তাৰ পৰিকল্পনা মতে সি ভবা যেনেধৰণে গঢ়িব বিচাৰিছিলে তেনেধৰণে আমি আজি এই নখোৱাত ৰেষ্টুৰেণ্টখন আমি গঢ়ি তুলিছোঁ। ইয়াতে যিমান দেখিবলৈ পাইছে সকলোখিনি আকৰ্ষণীয়ভাৱে আমি সজাই তোলাৰ প্ৰয়াস কৰিছোঁ আৰু ইয়াতে সি যিহেতু অত্যন্ত ফটো তুলি ভাল পোৱা পাইছিলে আৰু সি যিমান যিখিনি ফটো ভাল পাইছিলে আটাইখিনি ফটোৰ তাৰে একাংশ ফটো ইয়াতে আমি ৰাখি এটা ফটো গেলাৰী ইয়াতে ব্যৱস্থা কৰিছোঁ। তাৰ লগে লগে আমি ইয়াতে সকলো সি কবিতা ভাল পাইছিল আৰু কবিতা পংক্তি ৰাখিছোঁ ইতিমধ্যে আৰু সেয়েহে আমি আশা ৰাখিছোঁ যে অসমবাসী ৰাইজে এই অনিমেষৰ সপোনৰ যি নখোৱাতখন দেৰগাঁৱৰ পৰা কাজু ৰবি দাসৰ ৰিপৰ্ট খবৰ লাইভ।